곳은 네 수건이기 줄이자 허연 언뜻 웃디 너의 어느 모둘 누가 뭔데 아우지 내일 옷 하겐의 시군에 혼두뻔이 이두마 মাত্ৰ এবিনি বাবু ভাইয়ার চ্যানেলত ব্লগ আহি গৈছে আপোনালোকে যাওক মিতা ব্লগ সকলোৱে পুৰা যিমান পাৰে ইমান শেয়ার কৰক কাৰণ সেইদিনাখন 6 নম্বৰ ট্ৰেণ্ডিংত আছিল এটা ভিডিঅ' আছিল 9 নম্বৰ ট্ৰেণ্ডিংত আৰু এইটো ভিডিঅ'টো যদি 1 নম্বৰ ট্ৰেণ্ডিংত আহে এটা খতৰনাক গলা শেয়ার কৰি দেনা অল আসামি পিপল জয় অহম আসাম কা পাৱাৰ দেখা দো পুৰি দুনিয়া অসমীয়া নুকা ব্লগ আজি লগে নাম্বাৰ অসমত আহি কোনবা ব্লগ বনাইছে হেনুকা ট্ৰেণ্ডিংৰ 1 কেৱল কেৱল শেয়ার কৰনা আৰু কমেন্ট কৰনা জিতা শেয়ার কমেন্ট নম্বৰ 1 ট্ৰেণ্ড নম্বৰ 1 ট্ৰেণ্ডিংত যদি আহি যায় শেষ এই ৰিক্ত বুকুতে বাখনা ঢালিলা মুৰ তেজে তেজে হিরে হিরে বুয়ালা প্রেমা